নমস্কাৰ দৰ্শকসকল, মধুচন্দ্ৰ কিচেনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ এটা সহজ ৰেচিপি। ইয়াৰ বাবে মই লৈছোঁ এবাটি চুজি আৰু এবাটি দৈ। আপোনালোকৰ ওচৰত যদি দৈ এবাটি নাথাকেও কোনো কথা নাই, আধা বাটি দৈ হ'লেও হৈ যাব। এতিয়া মই চুজিখিনি ভালদৰে চালি ল'ম। চুজিত যিহেতু কিবা মিহলি হৈ থাকিব পাৰে, সেইবাবে বনোৱাৰ আগতে চালি ল'ব লাগে। মই সদায় চালি লৈহে ব্যৱহাৰ কৰোঁ। এতিয়া মই দৈখিনি ভালদৰে ফেটি লৈছোঁ। চুজিখিনিৰ সৈতে মই দৈখিনি মিহলাই দিছোঁ। এতিয়া এইখিনি ভালদৰে সানি ল'ম। যদি চুজিতকৈ দৈ কম হয় তেতিয়াহ'লে অকণমান পানী মিহলাই ল'ব। এইখিনি মই খুব ভালদৰে মিহলাই দিছোঁ। এতিয়া মই এইখিনি আধা ঘণ্টামানৰ বাবে এনেদৰে ঢাকি ৰাখিম, তেতিয়া চুজিখিনি ভালদৰে ফুলি যাব। এতিয়া মই লৈছোঁ দুটা এটা বিলাহী লৈছোঁ, বিলাহীটো ভালদৰে কুটি লৈছোঁ, আৰু দুটা পিঁয়াজ সৰু সৰুকৈ কুটি লৈছোঁ, অকণমান লাল মিৰ্চ পাউডাৰ লৈছোঁ। এয়া চাওকচোন, আধা ঘণ্টাৰ পিছত চাইছোঁ চুজিখিনি খুব সুন্দৰকৈ ফুলি গৈছে। এতিয়া মই অকণমান পানী মিহলাইছোঁ। পানী এইবাবেই কম কমকৈ মিহলাব লাগে, একেবাৰে বেছি হৈ গ'লেও আমাৰ ৰেচিপিটো বনাবলৈ অসুবিধা হ'ব। এয়া চাওক, অকণমান নিমখ লৈছোঁ, আকৌ অকণমান পানী লৈ ভালদৰে মিহলাই দিম। খুবেই হেল্ডি ৰেচিপি, কিয়নো ইয়াত তেলো ব্যৱহাৰ কৰা নাই, বনাবলৈ সহজ, খুব কম সময়তে বনাব পাৰি, বেছি বস্তুৰ প্ৰয়োজন নহয়। এতিয়া মই ইনো এচামুচ লৈছোঁ, যিকোনো ইনো ল'ব পাৰে। ইনোখিনি দি এনেদৰে ভালকৈ মিলাই দিব লাগিব। ইনোখিনি দিয়াৰ পিছত চুজিখিনি খুব সুন্দৰকৈ ফুলি আহিছে। চাওকচোন কিমান সুন্দৰকৈ ফুলি গৈছে। এতিয়া মই এখন পেনত এনেদৰে অকণমান ঘিউ মোহাৰি লৈছোঁ। যদি ননষ্টিক পেন হয় তেতিয়াহ'লে ঘিউ বা তেল লগোৱাৰ প্ৰয়োজনেই নাই। এতিয়া মই এনেকৈ হেতাখনেৰে হেতা দি দিছোঁ, অকণমান মেলি দিছোঁ। চাওক ফুটা ফুটা হৈ আহিলেই। এতিয়া মই বিলাহীখিনি এনেদৰে সুন্দৰকৈ দি দিছোঁ, বিলাহী পিঁয়াজ এনেদৰে দি দিছোঁ। যদি কেপচিকাম থাকে কেপচিকামো দিব পাৰে সৰু সৰুকৈ কাটি, আৰু ৰুকি লৈ গাজৰো দি দিব পাৰে, ধনিয়াও দিব পাৰে। অকণমান ঢাকি দিছোঁ। মই ওপৰত অকণমান ঘিউ মিহলাই দিছোঁ। আপোনালোকৰ ওচৰত যদি চীজ আছে তেতিয়াহ'লে অকণমান ওপৰত ৰুকি দিব, তেতিয়াতো আৰু টেষ্টি হয়। মই আজি চীজ দিয়া নাই, বা এনেদৰে চব্জিখিনি নিদিয়াকৈ প্লেনকৈও খাব পাৰে। পুৱাৰ ব্ৰেকফাষ্টৰ বাবে বনাবলৈ খুবেই সহজ হয়। এয়া চাওক, পিজ্জাখনৰ নিচিনা হৈছে, কিমান সুন্দৰ হৈছে। ইয়াত যদি গাজৰ, কেপচিকাম আৰু ধনিয়া দিয়া হ'লহেঁতেন আৰু বেছি সুন্দৰ হ'লহেঁতেন। মই এইখনতো এনেদৰে অকণমান ঘিউ মোহাৰি দিছোঁ। এনেদৰে মই আটাইকেইখন বনাই ল'ম। চাওকচোন তলৰ ৰংটো কিমান ধুনীয়া হৈছে। এতিয়া মই অকণমান চাটনি বনাবলৈ লৈছোঁ। ইয়াৰ বাবে মই লৈছোঁ অকণমান আদা, চাৰিটা খেজুৰ লৈছোঁ, আৰু কেইটামান খিচমিচ আৰু কাজু মই তিয়াই ৰাখিছিলোঁ। এতিয়া মই খেজুৰকেইটা গুটিকেইটা আঁতৰাই সৰু সৰুকৈ কুটি লৈছোঁ আৰু মিক্সি জাৰত ভৰাই লৈছোঁ। আপোনালোকে যদি মন কৰে ধনিয়া চাটনিও ল'ব পাৰে, যি চাটনি মন যায় আপোনালোকে বনাই ল'লেই হ'ল। মই এনেদৰেই ভাল পাওঁ, আমাৰ অকণমানিকেইটাই এনেদৰে চাটনিখন ভাল পায় বাবে মই এইখনকে বনাইছোঁ। এতিয়া অকণমান গোটা জিৰা দিলোঁ, অকণমান ক'লা নিমখ দি দিছোঁ জোখমতে। মই বগা নিমখটো ব্যৱহাৰ কৰা নাই, ক'লাটোকে দিছোঁ, আৰু অকণমান নেমু চেপি দিছোঁ। এইখিনি ভালদৰে পিচি ল'লে আৰু আমাৰ চাটনিখন ৰেডি হৈ যাব। চাওক কিমান এখন সুন্দৰ চাটনি খুব কম সময়তে প্ৰস্তুত হৈছে। খুবেই হেল্ডি ৰেচিপি হয়, এবাৰ ট্ৰাই কৰি চাব। চাওকচোন প্লেটত ৰখাৰ লগে লগেও কিমান সুন্দৰ লাগিছে দেখিবলৈ। এতিয়া চাটনিৰ সৈতে আমি পৰিৱেশন কৰোঁ।
আপোনালোকেও পৰিৱেশন কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।